welcome back to my YouTube channel KMB Vlogs and this is Krishna. So আজি ভিডিওটো মানে ভয়েস ওভার দিবলগিয়া হৈছে মানে বেলেগ একো নাই মাইকটো যেটো মানে মাইকটো পিনটো হয় পিনটো মানে সম্পূৰ্ণকৈ খাই থকা নাছিলে সেই কাৰণে ভয়েস একো ৰেকৰ্ড নহলে ভিডিওটোত আৰু পিছত যেতিয়ালৈ গম পাইছো তেতিয়ালৈ মানে বহুত দেৰি হৈ গ'ল অলৰেডি সিনেমেটিক লোৱা পিছতে মই গম পাইছো যে এনেকে মাইকটো এনেকে মোক কুল খাই আছিলে মানে কি হ'ল সুমনে ক'লে যে পিছত কৈছে সুমনে মানে যে অডিওটো ৰেকৰ্ড হৈছে না চাই দিয়া যদি নেচালহেঁতেন তেতিয়াও গম নাপালোহেঁতেন তো পিছতে গম পাইছে যে মোৰ অডিওটো ৰেকৰ্ডেই হোৱা নাছিলে সো সেইকাৰণে ভয়েস ওভাৰ দি দিছোঁ তোমালোকে এইটো পাইছে আৰু এমাহৰ আগত মই ভিডিও দিছোঁ আজি বহুত দিনৰ মূৰত আকৌ এমাহৰ পিছত ভিডিও দিছোঁ ইউটিউবত আৰু কথাটো হ'ল যে ইয়া বাইকখন মানে ৰেপ কৰিছে নতুনকৈ আৰু যোৰহাটৰ ভিতৰত অনলি ওৱান ইন আছাম বুলি ক'ব পাৰি বৰ্তমান যিখন ৰেপ কৰি থৈছে এইটো স্পাইডাৰমেন ভাৰ্চেছ ভেনমৰ আৰু সেইকাৰণে ভাবিলোঁ আজি বহুত দিন ভিডিও এটা দিয়া নাই ইও আহি ওলালেহি বোলো ভিডিও এটা বনাই দিওঁ আৰু চাই থাকা ইয়াৰ পিছৰ ভিডিওটো পাৰফৰ্মেঞ্চৰ ওপৰতে বনিব এখন বাইকৰ আৰু বেছি একো কৈ নাথাকোঁ চ' তোমালোকে এনজয় কৰা ভিডিওটো আৰু দীঘলীয়া কৈ থাকিলে এনেও মানে ভইচ ওভাৰ দিছোঁ যিহেতু বৰ ভাল নালাগিব সেইকাৰণে ডাইৰেক্ট অলপ মানে সিনেমেটিক টাইপত গান চান দি দিছোঁ চাই লোৱা সো এইখন হৈছে বাইকখন আমাৰ এইখিনি চাইডত ৰৈ আছে সুমন আমাৰ ইয়াৰ এটা ইউটিউব চেনেল আছে তলত লিংক থাকিব তো ইয়াৰ চেনেলটো চেক কৰিবা তো বৰ্তমান আহি আমাৰ আগতে যিটো এবাৰ কৈছিলোঁ মই ধুনীয়া লোকেশ্যনটো পাই গ'লোহি আহি চ' অকণমান চাহত ৰৈছোঁ কেনেকুৱা আহিছে নাজানো ৰ'দটো মুখতে পৰি গৈছে আৰু বেক চাইডে আছে বাইকখন আৰু ধুনীয়াকৈ বাইকখন এতিয়া চিনেমেটিক কেইটামান ল'ম আৰু লগতে জেগাটোৰ পৰা ধুনীয়া এনজয় কৰি আছোঁ এইফালে মানে খেতিও আৰম্ভ কৰি আছে মানুহ অহা যোৱা কৰি আছে ৰাস্তাত চ' এইখনে হৈছে বাইকখন ত' বাইকখন অলপ ধুনীয়াকৈ এতিয়া চিনেমেটিক অলপ লৈছোঁ চিনেমেটিকটো এনজয় কৰা তোমালোকে তো বাইকখনৰ চিনেমেটিক তোমালোকে অলৰেডি চালা আৰু ডিটেইলছ মানে কি আৰু ক'বলৈ গ'লে এইটো তোমাৰ স্পাইডাৰমেন ভাৰ্চেছ ভেনম এডিশ্যন হয় তোমাৰ যিটো ৰেপ আছে ইয়াত আৰু যদি ৰেপটো কোনোবাই কৰায় মোক ইনষ্টাগ্ৰামত DM কৰা বাকী বাদ দিয়া মোক কণ্টেক্ট কৰা যদি ৰেপটো কোনোবাই কৰোৱা বা ইয়াৰ সুমনকো কণ্টেক্ট কৰিবা সুমনৰ এটা চেনেলৰ লিংক থাকিব তলত আৰু প্লাছ এখন BS4 নহয় জানো BS4 RS200 আৰু 18 চনৰ হয় সম্ভৱ 19 নেকি আচ্ছা 2019 হয় তো ফ্ৰণ্টত নাই মৰা অকল গোটেই ফেৰিংটো ছাইডত মৰা আছে টেংকত আছে চ' এইখিনি আৰু অলপ কিবা কিবি মডিফিকেশ্যন কৰা আছে পিছত এদিন কম বা নহ'লে তাৰ ভ্লগত চাবা গম পাবা চ' অলপ মডিফিকেশ্যন কৰি থোৱা আছে বাইকখনত মানে অকল ৰেপটো বুলিয়ে নহয় পাৰফৰ্মেঞ্চক লৈও মডিফিকেশ্যন কৰি থোৱা আছে চ' সেইটোৱে কথা চ' বৰ্তমান আৰু আজিৰ কাৰণে ইমানেই আছিলে যদি এতিয়ালৈকে ভিডিঅ' তোমালোকে চাই অকণমান হ'লেও যদি ভাল পাইছে তেনেহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবা আৰু যদি নতুন হৈছে চেনেলটো ছাবস্ক্ৰাইব কৰি যাবা আৰু সুমনৰ চেনেলৰ লিংক থাকিব তলত তাৰ চেনেলটো চেক কৰিবা যদি ভাল লাগে নিশ্চয় ছাবস্ক্ৰাইব কৰিবা আৰু সুমনে এইফালে খেলি আছে কিবা কিবি সুমন এইফালে কোৱা লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব কৈ দিয়া চ' আজি ব্লগটো ইমানেই আছিলে আৰু আজিলৈ তেনেহ'লে বাই বাই